নমস্কার, প্ৰাথমিক তত্ত্ব ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ। এতিয়ালৈকে প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষকসকলৰ যিবোৰ কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোকৰ দাবী পূৰণত গুৰুত্ব দিয়া নাই চৰকাৰে। সেইকাৰণে পুনৰ আন্দোলনৰ সংখ্যাৰ 40,000 প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষকৰ। অসমৰ বিভিন্ন জিলাত কৰ্মৰত প্ৰায় 40,000 প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষকে পুনৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ দিছে। যোৱা 24 মাৰ্চত গুৱাহাটী কাইলিপাৰাত বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা সংগঠনটোৰ শীৰ্ষ নেতৃত্বই আজি প্ৰকাশ কৰিছে যে ৰাজ্য চৰকাৰখনে তেওঁলোকৰ দাবীসমূহ পূৰণৰ ক্ষেত্ৰত অলপো গুৰুত্ব দিয়া নাই। চাকৰি নিৰ্মাকৰণ, মৰিগাঁও বানচ, মেডিকেল, পেঞ্চন আদি বিভিন্ন সুবিধাৰ পৰা বঞ্চিত এই শিক্ষকসকলৰ সৈতে শিক্ষা বিভাগ তথা শিক্ষামন্ত্ৰীৰ কেইবাবাৰো আলোচনাত মিলিত হৈছে, যদিও আজিলৈকে কিন্তু সমস্যা সমাধান হোৱা নাই। যোৱা 24 মাৰ্চত গ্ৰহণ কৰা প্ৰতিবাদী কাৰ্যসূচীৰ পাছত শিক্ষকসকল মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত প্ৰাপ্যসমূহ শীঘ্ৰে লাভ কৰিব বুলি আশা প্ৰকাশ কৰিছিল। পিছে উক্ত প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত হোৱা 2 সপ্তাহৰো অধিক সময় অতিক্ৰম কৰাৰ পাছতো শিক্ষকসকলৰ অন্য দাবীসমূহ পূৰণৰ ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ নকৰাত শিক্ষকসকল এতিয়া মানসিকভাৱে হতাশগ্ৰস্ত হৈ পৰিছে। এই সন্দৰ্ভত সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ সভাপতি ত্ৰৈলোক্য ডেকা, সাধাৰণ সম্পাদকদ্বয় ক্ৰমে মিৰাজুল ৰচিদ আৰু দীপাৰ্ণৱ ঘোষে তেওঁলোকৰ দাবীসমূহ শীঘ্ৰে পূৰণ কৰিবৰ বাবে দাবী জনাই কয় যে অন্যথা প্ৰাপ্যৰ দাবীত তেওঁলোকে পুনৰ আন্দোলনৰ পথ ল'ব লাগিব।